Hello everyone, DJP all-in-one tailoring channel 99 number video to লৈ আপোনাক স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ বাবে এটা নতুন ভিডিও লৈ আহিছো। ভিডিওটো আৰম্ভ নকৰাৰ আগতে আপোনালোকক এটা অনুৰোধ কৰিছো যে চেনেলত যদি নতুনকৈ আহিছে প্লিজ সাবস্ক্ৰাইব কৰি দিয়ক আৰু এনেকুৱা ভিডিও পাবৰ বাবে বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আমি পলম নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰিম। আজিৰ দিনত সকলোকে টকা পইচাৰ দৈনন্দিন জীৱনত আৱশ্যক হয়। সেই কাৰণে আজিৰ যুগক অৰ্থযুগ বুলি কোৱা হয়। তাৰ কাৰণে সকলোৰে পৰিয়াল সাধাৰণ এটা কামৰ কাৰণে যথেষ্ট সমস্যাৰ সন্মুখীন হোৱা দেখা যায়। লগতে আজিৰ দিনত যেহেতু প্ৰত্যেক বস্তুৰে দাম দিনক দিনে বৃদ্ধি গৈ আহিছে। পৰিয়ালৰ যুৱকে ইনকাম কৰিছে কিন্তু ঘৰখন চলাবলৈ বহু চিন্তা চৰ্চা দুখ কষ্টৰ সন্মুখীন হ'ব লগা হৈছে। এনেকুৱা সমস্যাৰ কাৰণে এটা সমাধান মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আপোনাৰ পৰিয়ালত যদি মহিলা বা কোনো যুৱকে এনে সময়খিনি অতিবাহিত কৰি আছে তেতিয়াহ'লে আপুনি ঘৰতে বহি কিছুমান কাম কৰি আপোনাৰ পৰিয়ালৰ বাবে বা আপোনাৰ পিতৃ মাতৃ থকা ল'ৰা ছোৱালীক অলপ হ'লেও সহায় কৰিব বুলি আশা কৰিছোঁ। তাৰ কাৰণে আপোনাৰ বহুত লিখা পঢ়া আছে বা ডিগ্ৰী আছে, কম লিখা পঢ়া কৰিছে বা লিখা পঢ়া কৰা নাই, আপোনালোক সকলোৱে এই কামটো কৰিব পাৰে। আৰু মই এনেকুৱা বহুতো দেখিছোঁ যে ঘৰৰ মহিলাই কাম কৰি ঘৰখন বা পৰিয়ালক সুন্দৰকৈ চলাই আছে। এই কাৰণে এইটো মহিলাক গৃহলক্ষ্মী বুলি কোৱা হয় আৰু এইটো সত্য কথা। যদি কোনো মহিলাই সঁচাকৈ গৃহলক্ষ্মী হ'ব বিচাৰে নিশ্চয় পাৰে। এতিয়াও আপুনি ঘৰতে বহি পৰিয়াল বা নিজৰ ঘৰখনক কিঞ্চিত হ'লেও সহায়টো কৰিবই, লগতে নিজৰ আৰ্থিক তথা ঘৰৰ যিকোনো সাধাৰণ সমস্যাবোৰৰ পৰা আৰামছে বাচিব পাৰিব। এতিয়া প্ৰশ্ন হ'ল যে আপুনি এনেকুৱা কি কাম কৰি নিজৰ পৰিয়াল বা ঘৰখনক সহায় কৰিব পাৰিব। আমি এনেকুৱা বহুত দেখিছোঁ যে ঘৰখনত দৰ্জী আছে কিন্তু নিজে নজনাৰ কাৰণে বেলেগত পইচা দি নিজৰ যিকোনো পটা চিতা চাদৰ মেখেলা এইবিলাক চিলাব দিয়ে। কিন্তু আমাৰ এই চেনেলটো আপোনালোকে যদি ফ'ল' কৰে তেন্তে আপুনি বেলেগক পইচা দিবলৈ বাচিবই, লগতে আপুনিও কিছুমান টকা ইনকাম কৰিব পাৰিব। সেই ভিতৰতে আপোনাৰ বাবে কামত আহিব বুলি এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। যদি আপুনি প্ৰথমৰ পৰা শেষলৈ চাই নিশ্চয় অতি সহজ বুলি ভাবিব। গতিকে আমি বেছি পলম নকৰোঁ, ভিডিঅ'টো আগবঢ়ালোঁ। এই কাপোৰখন আমাৰ ডাষ্টবিনত পেলাই থোৱা সৰু এটা কাপোৰ। এই কাপোৰটো আমি কেনেকৈ এটা সুন্দৰ হাফ পেণ্ট বনাম এটা সৰু ল'ৰাৰ কাৰণে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক, তেতিয়াহ'লে আপোনালোকে সহজতে বুজি পাব।